যদি পৰেশ বৰুৱা ডাঙৰীয়াই বোম ফুটোৱা বা আলফাই বোম ফুটোৱাটো ইয়াত যদি থাপৰি মাৰিব হয় হাউচত তেতিয়াহ'লে আমি কতো যাব নোৱাৰিম মই অনুৰোধ কৰিম আৰু তেখেতৰ লগতো ময়ো কথা পাতি থাকো ক'তো কোনো বিসংগতি নাই তেওঁ অসম প্ৰেমী কোনো কথা নাই কিন্তু মই বিনম্ৰতাৰে সৈতে অনুৰোধ কৰিম যে যদি অসমত ছাব্বিছ জানুৱাৰীত আৰু এবাৰ বোমা ফুটে তাই ইয়াৰ পৰা উঠি গুচি যাব ইয়াত নাথাকেই কাৰণ এইটো সম্পদৰ কাৰণে অহা নাই যে আমাৰ কিবা সম্পদ লুণ্ঠন কৰিব আহিছে ইট ইজ জাষ্ট এ জেষ্টাৰ আৰু যদি এটা বোম ফুটে ছাব্বিছ জানুৱাৰী মুখ্য যদি বোমেই ফুটাব লাগে মোৰ ঘৰৰ সন্মুখত বোম ফুটাই দিয়ক মই উৰি যাওঁ কোনো প্ৰব্লেম নাই মনোৰঞ্জন তালুকদাৰে মোৰ প্ৰতি দয়া মমতা দেখাইছে মোৰ কোনো আক্ষেপ নাই আমাৰ মিনিষ্টাৰ কলনীৰ পাৰ্কখনত বোম ফুটোৱা হওক ডেট উইল বি মৰ বেটাৰ আমি উৰি গুচি যাওঁ আৰু মই আহান জনাম যদি ছাব্বিছ জানুৱাৰীত যদি বোম ফুটাবলগীয়া আছে মই পুলিচক কৈ দিম আমাৰ মিনিষ্টাৰ কলনীৰ গাৰ্ডেনখনক ফুটাওক ন' চিকিউৰিটি উইল গিভ এ চেভ পাছেজ যদি পৰেশ বৰুৱা ডাঙৰীয়াই বোম ফুটোৱা বা আলফাই বোম ফুটোৱাটো ইয়াত যদি থাপৰি মাৰিব হয় হাউচত তেতিয়াহ'লে আমি কতো যাব নোৱাৰিম মই অনুৰোধ কৰিম আৰু তেখেতৰ লগতো ময়ো কথা পাতি থাকোঁ কতো কোনো বিসংগতি নাই তেওঁ অসম প্ৰেমী কোনো কথা নাই কিন্তু মই বিনম্ৰতাৰে সৈতে অনুৰোধ কৰিম যে যদি অসমত ছাব্বিছ জানুৱাৰীত আৰু এবাৰ বোমা ফুটে তাটা ইয়াৰ পৰা উঠি গুচি যাব ইয়াত নাথাকেই কাৰণ এইটো সম্পদৰ কাৰণে অহা নাই যে আমাৰ কিবা সম্পদ লুণ্ঠন কৰিব আহিছে ইট ইজ জাষ্ট এ জেষ্টাৰ আৰু যদি এটা বম ফুটে ছাব্বিছ জানুৱাৰী মুখ্য যদি বোমে ফুটাব লাগে মোৰ ঘৰৰ সন্মুখত বোম ফুটাই দিয়ক মই উৰি যাওঁ কোনো প্ৰব্লেম নাই মনোৰঞ্জন তালুকদাৰে মোৰ প্ৰতি দয়া মমতা দেখাইছে মোৰ কোনো আক্ষেপ নাই আমাৰ মিনিষ্টাৰ কলনীৰ পাৰ্কখনত বোম ফুটোৱা হওক ডেট উইল বি মৰ বেটাৰ আমি উৰি গুচি যাওঁ আৰু মই আহান জনাম যদি ছাব্বিছ জানুৱাৰীত যদি বোম ফুটাবলগীয়া আছে মই পুলিচক কৈ দিম আমাৰ মিনিষ্টাৰ কলনীৰ গাৰ্ডেনখনক ফুটাওক ন' ছিকিউৰিটি উইল গিভ এ চেফ পাছেজ